ಒಬ್ಬೊಬ್ಬರು ಸ್ವಲ್ಪ ಮಾರ್ಪೀಟ್ ಕೊಡಿಸೆ ಕೆಟ್ಟಿಲ್ಲ আৰু কি তাতকে কি বাকী থাকিলে আজি পল্লবী ইমান ডাঙৰ হ'ব তাই লৈ কোনে তুমি কংগ্ৰেছ জ্বলাই শেষ কৰি পেলালে স্বামীৰ দ্বাৰা পাশৱিক নিৰ্যাতনৰ বলি হৈ ন্যায় বিচাৰি আৰক্ষীৰ দুৱাৰে দুৱাৰে ঘূৰি ফুৰিছে এগৰাকী বোৱাৰী। আৰক্ষীৰ নীৰৱ ভূমিকাৰ অভিযোগ। নাৰী সুৰক্ষাৰ বাবে চৰকাৰে বিভিন্ন কাৰ্য ব্যৱস্থা গ্ৰহণ কৰিছে, কিন্তু দিনক দিনে সমাজত বৃদ্ধি পাইছে নাৰী নিৰ্যাতনৰ ঘটনা। নগাঁও ৰায়দগীয়া ৰজাগাঁৱৰ এগৰাকী বোৱাৰীক স্বামী আৰু স্বামী গৃহ অত্যাচাৰত বলি হৈ ন্যায় বিচাৰি এতিয়া ঘূৰি ফুৰিছে আৰক্ষীজনাৰ দুৱাৰে দুৱাৰে। ন বছৰ পূৰ্বে একে গাঁৱৰে হিৰণ্য কাকতি নামৰ যুৱকজনৰ লগত বিবাহ পাশত আবদ্ধ হৈছিল দীপাঞ্জলি হাজৰিকা নামৰ এগৰাকী যুৱতী। চাৰি বছৰলৈকে দুয়োৰে সংসাৰ ঠিকেই আছিল, আছে এগৰাকী 5 বছৰীয়া কন্যা সন্তানো। কিন্তু লম্পট স্বামী হিৰণ্য কাকতিয়ে আন এগৰাকী যুৱতীৰ লগত অবৈধ সম্পৰ্ক থকাৰ বাবে প্ৰায় স্বামীৰ পাশৱিক নিৰ্যাতনৰ বলি হ'বলগীয়া হৈছে দীপাঞ্জলি হাজৰিকা। 21 ছেপ্টেম্বৰত স্বামীৰ পৰিয়ালে দীপাঞ্জলি হাজৰিকাৰ ওপৰত চলাই অমানসিক অত্যাচাৰ, আনকি শৰীৰত ঢালি দিয়ে এচিড জাতীয় পদাৰ্থ। এচিড আক্ৰমণত বোৱাৰীগৰাকীৰ শৰীৰৰ বহু অংশ পুৰি যায়। এই সমগ্ৰ ঘটনা সন্দৰ্ভত ভুক্তভোগী বোৱাৰীগৰাকীয়ে জাজৰী আৰক্ষী থানাত এজাহাৰ দাখিল কৰে, কিন্তু জাজৰী আৰক্ষীৰ ভূমিকা সন্দেহজনক। আৰক্ষীয়ে এক ৰহস্যজনক কাৰণত স্বামী তথা স্বামীৰ পৰিয়ালৰ কোনো সদস্যকে আটক কৰাটো দূৰৰ কথা, খুদকুচেই নকৰিলে, কেৱল এটা জামিনযোগ্য ধাৰাত গোচৰ ৰুজু কৰিয়ে দায়িত্ব সামৰে। বৰ্তমানে বোৱাৰীগৰাকীয়ে কণমানি কন্যা সন্তানক লৈ ন্যায়ৰ বাবে হাবাথুৰি খাই ফুৰিছে, কাপ চাপিছে সংবাদ মাধ্যমৰ। কিন্তু জাজৰী আৰক্ষীয়ে বোৱাৰীগৰাকীক ন্যায় দিয়াৰ পৰিৱৰ্তে লম্পট স্বামী হিৰণ্য কাকতি আৰু পৰিয়ালটোক ৰক্ষণাবেক্ষণ দিয়াৰ অভিযোগ উত্থাপন কৰিছে বোৱাৰীগৰাকীৰ পিতৃয়ে। নিৰ্যাতিতা বোৱাৰীগৰাকীয়ে আৰক্ষীৰ ঊৰ্ধ্বতন কৰ্তৃপক্ষৰ সহায় ভিক্ষা মাগিছে। বিয়া হৈছোঁ আৰু মোৰ তাতে ঘৰ, কিন্তু মই কৰ্মক্ষেত্ৰে আৰু মোৰ হাজবেণ্ডৰ কৰ্মক্ষেত্ৰে নগাঁৱত ভাড়া আছোঁ, আপোনাৰ আৰ ডি মটৰছৰ ওচৰত, টি ভি এছ ডিলাৰৰ ওচৰতে ভাড়া আছোঁ। তাৰপিছত তেওঁলোকৰ লগত মোৰ তেওঁৰ লগত বিয়া হোৱা আজি 9 বছৰ হয়, 2012 চনত বিয়া হয়, যদিও মোৰ ছোৱালীজনী 4 বছৰৰ পিছত জন্ম হয়। জন্ম হোৱা ঠিক 6-7 মাহমানৰ পিছৰ পৰাই মোৰ হাজবেণ্ডৰ ঘৰৰ মানুহৰ অত্যাচাৰ বাঢ়ি যায়। যৌতুক বিচাৰি প্ৰথম যৌতুক বিচাৰি মাৰপিট কৰিছিল, যদিও গম পাওঁ যে মোৰ হাজবেণ্ডৰ পহুকটা গাঁও পল্লৱী কাকতিৰ লগত এফেয়াৰ আছে। সেই এফেয়াৰটোৰ কাৰণে মোৰ হাজবেণ্ডে ডেইলি মাৰপিট কৰে, তাইক ভিডিঅ' কলিঙত লৈ লৈ তাইক দেখুৱাই দেখুৱাই মোক মাৰপিট কৰে, লেণ্টা কৰিব, কৰি ভিডিঅ' বনাব, কেমেৰাত হেৰি কৰিব, কৰি মেলি পেলাই তেওঁলোকে অত্যাচাৰখিনি কৰি গৈ থাকে। আকৌ মাক দেউতাকে আহি এবাৰ যদি বুজে এবাৰ আকৌ ঘৰলৈ লৈ যাব, আকৌ ঘৰত গৈ মাৰপিট কৰিব, তেনেকৈ মাৰপিট কৰি আহি আছিলে। কিন্তু আপোনাৰ ডিচেম্বৰ মাহত হবগাঁও থানাত এটা কেছত দুইটা মোৰ হাজবেণ্ড আৰু পল্লৱী কাকতিক থানাত ৰাখিছিলে। সেই সময়তে মোৰ মা ঘৰৰ মানুহে আহি পেলাই সোধা পোছা কৰাত তেহেঁতৰ ৰিলেশ্যন নাই বুলি কয়, যদিও মই কেছ এটা দিওঁ, দিয়াতে সেই কেছটো উঠাবৰ কাৰণে মোৰ শাহু শহুৰে হাতে ভৰিয়ে ধুই ঘৰলৈ লৈ যায় একেবাৰে ভাড়াঘৰৰ পৰা খালী কৰি। সেই ভাড়াঘৰৰ পৰা খালী কৰি যোৱাৰ পিছত যেতিয়া তেওঁলোকৰ ঘৰত আছিলোঁ, সেই 4-5 দিনৰ পিছৰ পৰাই মোৰ লগত শাৰীৰিক নিৰ্যাতন আকৌ পুনৰ আৰম্ভ কৰে। কৰোঁতে ফাকুৱা দিনা 27 তাৰিখ হ'ব ডিচেম্বৰ মাহৰ,
আমাৰ 27 মাৰ্চত মোক ফাকুৱা দিনাখন তেওঁলোকে হত্যা কৰিবলৈ কাৰণে ডিঙিত কাপোৰ লৈ ফেনত ওলমাবলৈ যাওঁতে গোটেই গাঁৱৰ ৰাইজে আহি মোক বচাই যদিও সেই কেছটো দাজৰি থানাত দিয়াৰ লগতে তেওঁলোকে আকৌ সেই ৰাইজ মেল লৈ মোক হাতে ভৰিয়ে ধৰি মেলি ছোৱালীজনী মুখলৈ চা বুলি কৈ পেলাই কেছ উঠাই ল'বলৈ কয়। মই সেই কেছটো উঠাই লৈ পেলাই শাহুশহুৰে আকৌ চলে বুদ্ধিয়ে মোৰ হাজবেণ্ডৰ লগত ভাড়াঘৰত পঠিয়াই দিয়ে। যদিও মানে মই কাৱৈমাৰীত ভাড়া হওঁ, ভাড়া অহাৰ লগতে সি মোক তাতে মারপিট আরম্ভ করে। পল্লবী কাকতি রুমত যায় গো মোক মারপিট করে, করে পেলায় এটাই কয় তোক আমি বেলেগ করে দিম, বেলেগ করে দিম। লাস্টত মোক সেটাই করলে, বেলেগ করে দিলে। দিয়ার পিছন মোক টিভিএস জেলা ওসর ভাড়া দিলে, দিয়ে নিজেও ল কলেজের ওসর আরও একটা ভাড়া ঘর লোলে লৈ আপনার আরও একটা তার ভাড়া ঘর আছে আপনার কি কয় হবগাঁও ওসরতে, মানে আরও একটা ভাড়া ঘর আছে তাই সুতি। তারপর যা 19 তারিখে আপনার মই তার হেঁতর ভাড়াঘরটো ধরা পেলালো। পেলাত যেতিয়া মই গুছি গলো ছোৱালীজনীক লৈ, হাজবেণ্ড আৰু পল্লবী কাকতিয়ে মোক বহুত মারপিট করলে, মারপিট করে গতিয়ে গতিয়ে খেদি দিলে। খেদি দিয়াতে মই ডাইরেক্ট এসপি স্যারের ওসর গলো, যে এসপি স্যার গোটেই কথাখিনি কলো। এসপি স্যারে একশন লম বুলি কলে, একশন লৈছেও তেওঁ হবগা থানাত গোটেই তদন্তৰ কাৰণে পঠিয়াই দিলে আৰু হবগা থানা তদন্ত করলে। তদন্ত বতর যাওয়ার মাজিদুল ইসলামৰ রিপোর্ট, নিউজ ডেস্ক, আসাম।